Hi guys, Assamese kitchen আৰু daily lifestyle লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো ভেদাইলতা আৰু নৰসিংহৰ হৈতে মাছৰ জোলৰ এটা ৰেচিপি। অতিকে সহজ ৰেচিপি আৰু খাবলৈও বহুত সোৱাদ হয় আৰু ইয়াৰ উপকাৰিতাৰ বিষয়ে হয়তো নকলেও হ'ব, সকলোৱে জানেই। এবাৰ বনাই খাই চাব আৰু তাৰ কাৰণে মই অলপমান ভেদাইলতাৰ পাত লৈছো আৰু অলপমান মই নৰসিংহ লৈছো। আৰু গুটেইখিনি মই মিক্সিত মই ভালদৰে গ্ৰাইন্ড কৰি লম আৰু গ্ৰাইন্ড কৰোতে তাত মই দিছো অলপমান পানী। এতিয়া এইখিনি মই ভালদৰে পেষ্ট বনাই লম। এতিয়া মই এখন কেৰাহীত অলপমান সৰিয়হৰ তেল লৈছো। গৰম হৈ আহিলে আৰু প্ৰথমতে মই ইয়াত মাছ ফ্ৰাই কৰি লম। মোৰ মাছ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই মাছখিনি কাঢ়ি লৈছো আৰু সেই তেলতে মই দিছো অলপমান পাঁচফোৰণ। পাঁচফোৰণ ফুটি আহিলত মই তাত দিছো অলপমান নহৰু। মই 5 ফুটামান নহৰু মিহি মিহিকে কাটি লৈছিলো। এতিয়া মই নহৰুখিনি অলপ ভাজি ললো আৰু তাত এতিয়া মই দি দিছো বনাই ৰখা পেষ্টখিনি। মিক্সি জাৰটো মই অলপমান পানী দি আউখালি তাত দি দিছো। এতিয়া আকৌ ভালদৰে গুটেইখিনি মিহলাই দিছো। এতিয়া ইয়াত দিছো মই সোৱাদ অনুসৰি নিমখ আৰু ইয়াত মই হালধি যোগ নকৰো কাৰণ মই মাছ ফ্ৰাই কৰোতে হালধি দিছিলো আৰু একেই তেলতে বনাইছো, সেই কাৰণে মই আকৌ হালধি যোগ নকৰো। আৰু ইয়াত এতিয়া মই ফ্ৰাই কৰি ৰখা মাছ কিপিচ দি দিছো আৰু লগতে দিছো এটা কেঁচা জলকীয়া। এতিয়া মই ভালদৰে উতলিবৰ কাৰণে অলপ সময়ৰ কাৰণে ঢাকি ৰাখি দিম। এয়া ভালদৰে উতলি আহিলে আৰু এটা আলু মই বইল কৰি ৰাখিছিলো আৰু মই পিটিকি ললো আৰু সেই আলুখিনি মই ইয়াত যোগ কৰি দিছো। আকৌ মই অলপ দেৰি কাৰণে ঢাকি ৰাখি দিছো। এতিয়া ইয়াত দিছো মই অলপমান জালুকৰ গুড়ি। এতিয়া ভালদৰে আকৌ মিহলাই দিছো। আকৌ মই 2-3 মিনিটৰ কাৰণে ঢাকি ৰাখি দিছো। এয়া মোৰ ভেদাইলতা আৰু নৰসিংহৰ লগত মাছৰ জোল ৰেডি হৈ গ'ল। আশা কৰিছো ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিলে। যদি ভাল লাগিলে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলত নতুন হলে সাবস্ক্ৰাইব কৰি ল'ব। থ্যাংক ইউ।